Hello viewers, welcome to my channel Flying Smiley. নমস্কাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত ঊণৰ পৰা মই কেনেদৰে ফুলৰ মালা বনাওঁ তাকে দেখুৱাম। আহকচোন আপোনালোকেও চাই থাকিব। এই ফুলৰ মালাডাল বনাবলৈ অৰেঞ্জ কালাৰ আৰু গ্ৰীণ কালাৰৰ ঊণ লাগিব। ইয়াৰ লগতে এডাল কুৰ্চা শলা লাগিব আৰু লগতে এখন সাজ লাগিব। এইখন আমি দোকানত কিনিবলৈ পাম। এই সাজখনত আমি প্ৰথমতে ফুলটো বনাই ল'ম। ফুলটো বনাবলৈ আমি প্ৰথমতে এটা গাঁঠি দি ল'ম। এই সাজখন অলপ চেষ্টা কৰিলে আমি ঘৰতে বনাই ল'বও পাৰোঁ। প্ৰথম গাঁঠি দিয়া শলাডালৰ পৰা আমি নেক্সট 6 নম্বৰ শলাডালত ঊণডাল পকাই দিম। 6 নম্বৰ শলাডালৰ পিছত নেক্সট আমি 7 নম্বৰ শলাডালত ঊণডাল পকাই দিম। 7 নম্বৰ শলাডালৰ পিছত আকৌ 6 নম্বৰ শলাডালত আমি পকাই দিম। ঠিক তেনেদৰে 6 নম্বৰডাল পকাই লোৱাৰ পিছত আকৌ 7 নম্বৰ শলাডালত আমি পকাই ল'ম। এনেদৰে আমি গোটেইকেইডাল শলা পকাই যেতিয়ালৈ একেবাৰে ভৰ্তি নহয় আমি পকাই যাম। এয়া মোৰ শলাত ঊণ পকোৱা হৈ গ'ল। এতিয়া মই ঊণডাল কাটি তাত বেজী ভৰাই ল'ম। এতিয়া মই সাজখনৰ পিন্ধাবোৰ এনেদৰে এবাৰ ওপৰেৰে এবাৰ তলেৰে চিলাই কৰি ল'ম। প্ৰত্যেকডাল শলাৰ স্পেচেৰে আমি এনেদৰে চিলাই কৰি ল'ব লাগিব। এয়া মোৰ চিলাই কৰা হৈ গ'ল। এতিয়া মই প্ৰথমতে গাঁঠি মৰা ঊণডালৰ ৰৈ যোৱা ঊণখিনি আৰু এতিয়া ৰৈ যোৱা ঊণখিনি লগাই এনেদৰে গাঁঠি মাৰি দিম যাতে ফুলটো ওলাই নাযায়। এতিয়া মই ফুলটো সাজখনৰ পৰা উলিয়াই দিম আৰু উলিয়াই আকৌ এটা মই ভালদৰে গাঁঠি মাৰিম। গাঁঠি মাৰি এই ৰৈ যোৱা ঊণখিনি মই কাটি পেলাম। এয়া মোৰ ফুলটো ৰেডি হৈ গ'ল। এতিয়া মই এনেদৰে এটা এটাকৈ মই কেইবাটাও ফুল বনাই ল'ম। মই একেলগে কেইটামান ফুল বনাই লৈছোঁ। এতিয়া কুৰ্চাৰ সহায়ত এনেদৰে এটা এটাকৈ ফুলৰ মালা গাঁঠি যাম।
মোৰ ফুলৰ মালাডাল হৈ গ'ল। ভিডিঅ'টো কেনেকুৱা হৈছে জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।